নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈকে আশা কৰিছোঁ আপোনালোক সকলোৰে ভাল আৰু বহুদিনৰ মূৰত আজি এটা ভাল খবৰ আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে দিব বিচাৰিছোঁ প্ৰত্যেকে ভিডিঅ'টো গুৰুত্ব সহকাৰে চাব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব স্পেচিয়েলি যিসকল টেট পাছ কৰা প্ৰাৰ্থীয়ে বি টি আৰত শিক্ষক নিযুক্তিৰ কাৰণে আবেদন কৰিছিল সেইসকল প্ৰাৰ্থীৰ কাৰণে এইটো ভিডিঅ' বহুত বেছি ইম্পৰ্টেণ্ট হয় আৰু ইয়াৰ লগে লগে এন আই এছৰহে এটা গুৰুত্বপূৰ্ণ আপডেট দিব বিচাৰিছোঁ গতিকে সকলো সামৰি আজি এই ভিডিঅ'টো বনাম সৈতে আপোনালোকে গুৰুত্ব সহকাৰে চাব আৰু শ্বেয়াৰ কৰিব যোৱা সোতৰ জানুৱাৰীত বি টি আৰ শিক্ষা বিভাগে যি নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিকৰ কাৰে বিজ্ঞাপন মুকলি কৰি দিছিল বাৰশ পদৰ কাৰণে আৰু এই বিজ্ঞাপনৰ যিহেতু ভেৰিফিকেশ্যন হৈ গৈছিল তাৰ কিছুদিন পিছতে আজি এখন বি টি আৰ শিক্ষা বিভাগৰ ফালৰ পৰা এখন ন'টিছ আমি দেখিবলৈ পাইছোঁ আৰু ন'টিছখনত এইটো এটা বহুত বেছি ভাল খবৰ দিছে যে যিসকল টেট পাছ কৰা প্ৰাৰ্থীয়ে বি টি আৰ শিক্ষক নিযুক্তিৰ কাৰণে আবেদন কৰিছিল সেইসকল প্ৰাৰ্থীৰ কাৰণে বি টি আৰ শিক্ষা বিভাগৰ ফালৰ পৰা এটা গুৰুত্বপূৰ্ণ ভাল খবৰ আহি পৰিছে অৰ্থাৎ অহা কাইলৈ অৰ্থাৎ একৈছ তাৰিখ অহাকালি ফাইনেল মেৰিট লিষ্ট প্ৰকাশ পাব যিসকল প্ৰাৰ্থীয়ে বি টি আৰত আবেদন কৰিছিল নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিকৰ কাৰণে কাৰণে সেইসকল প্ৰাৰ্থীৰ ফাইনেল মেৰিট লিষ্ট অহাকালি বি টি আৰ শিক্ষা বিভাগৰ যিটো ৱেবছাইট আছে অফিচিয়েল ৱেবছাইট তাত প্ৰকাশ পাব গতিকে এইটো বহুত বেছি ভাল খবৰ বহুদিনা অপেক্ষাৰ অন্ত পেলাই অহা কাইলৈ একৈছ তাৰিখ অহাকালি বি টি আৰ শিক্ষা বিভাগৰ যিটো ৱেবচাইট আছে তাত ফাইনেল মেৰিট লিষ্ট প্ৰকাশ পাব আৰু যিসকল প্ৰাৰ্থীৰ মাৰ্ক বেছি আছে হয়তো অহা কাইলৈ তেওঁলোকৰ নাম অহাৰ সম্ভাৱনা আছে তাৰ লগে লগে বাইছ তাৰিখে তেওঁলোকক নিযুক্তি পত্ৰ বিতৰণ কৰা হ'ব পদফা কালচ কালচাৰেল কমপ্লেক্সত কোকৰাঝাৰত গতিকে এইটো বহুত বেছি ইম্পৰ্টেণ্ট খবৰ হয় যিসকল প্ৰাৰ্থীয়ে বি টি আৰৰ কাৰণে শিক্ষা বিভাগৰ নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰথমিকৰণে আবেদন কৰিছিল সেইসকল প্ৰাৰ্থীৰ কাৰণে বহুত বেছি ভাল খবৰ আগতীয়াকৈ প্ৰাৰ্থীসকলক যিসকলে চিলেকশ্যন হ'ব তেওঁলোকক আমাৰ চেনেলৰ তৰফৰ পৰা বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু অহা কাইলৈ আপোনালোকে ৱেবচিৰিত গৈ কিনে আপোনালোকৰ নাম আছেনে নাই চাই ল'ব আৰু যদি আপোনালোকৰ চিলেকশ্যন হয় তেতিয়াহ'লে আপোনালোকে বাইছ তাৰিখে কোকৰাঝাৰত গৈ কিনে বৰফা কমপ্লেক্স কালচাৰেল কমপ্লেক্সত গৈ কিনে আপোনালোকৰ নিযুক্তি পত্ৰখন ল'ব লাগিব বাইছ তাৰিখে তাক দিয়া হ'ব গতিকে এইটো বহুত বেছি ভাল খবৰ হয় বি টি আৰৰ প্ৰাৰ্থীসকলৰ কাৰণে যিসকলে আবেদন কৰিছিল যিহেতু বহুদিনীয়া অপেক্ষাৰ অন্ত অপেক্ষা কৰি থকা হৈছিল যে বি টি আৰ মেৰিট লিষ্ট কেতিয়া প্ৰকাশ পাব কেতিয়া প্ৰকাশ পাব কিন্তু হঠাৎ আজি আমি দেখিবলৈ পালোঁ যে অহাকাইলৈ ফাইনেল মেৰিট লিষ্ট প্ৰকাশ পাব আৰু বাইছ তাৰিখে নিযুক্তি পত্ৰ বিতৰণ কৰা হ'ব বুলি ন'টিছখনত আমি দেখিবলৈ পাইছোঁ গতিকে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু যিসকলে খবৰটো পোৱা নাই তেওঁলোকে যেতিয়া খবৰটো পায় আৰু অহাকালৈ আপোনালোকে চেক কৰিব ৱেবছাইটলৈ গৈ কিনে তাৰ সম্বন্ধ কয় এন আই এছৰ কি হ'ব এতিয়া সেইটোলৈ এটা বহুত ডাঙৰ প্ৰশ্ন উদয় হৈছে যিহেতু এন আই এছক মহামান্য উচ্চতম ন্যায়ালয়ে এটা ৰায়দান দি থৈছে যাৰ কাৰণে এন আই এছক আবেদনৰ পৰা বিৰত ৰখা হৈছিল কিন্তু হাই কৰ্টে এটা ৰায়দান দিছিল ৰায়দান দিয়াৰ পিছতে তেওঁলোকক আবেদন কৰিব পাৰিছিল আৰু যিহেতু এটা ইণ্টেৰিয়াম অৰ্ডাৰ আছিল তেওঁলোকে নিযুক্তি নাপালেও তেওঁলোকৰ চিলেকশ্যনত থাকিব বুলি গতিকে সেইফালৰ পৰা তেওঁলোকৰ নাম আহিব বুলি ক'ব পাৰি গতিকে সকলো কথা সামৰি অহা কাইলৈ এন আই এছৰ প্ৰাৰ্থীসকলৰ নাম আহে নে নাই সেইটো গম পোৱা যাব গতিকে কিছু সময় আপোনালোকে অপেক্ষা কৰক সকলো কথা জানিব পৰা যাব গতিকে এইটো মুহূৰ্তত ভাল খবৰ এইটোৱেই যে অহা কাইলৈ বিত্তি আৰু শিক্ষা বিভাগৰ যি বাৰশ পদ আছিল তাৰ কাৰণে মেট লিষ্ট প্ৰকাশ হ'বলৈ গৈ আছে গতিকে একৈছ তাৰিখে প্ৰকাশ পাব আৰু বাইছ তাৰিখে নিযুক্তি পত্ৰ বিতৰণ কৰা হ'ব এইটো আপডেট আপোনালোকক দিলোঁ আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব লগতে ছাবস্ক্ৰাইব কৰিব আৰু এনেকুৱা ইনফৰ্মেশ্যন আপোনালোকক দি থাকিম ধন্যবাদ জয় আহোম